জনাইছো। হাজোত খোপনি কুচি জ্বলিল খেলো ইণ্ডিয়াৰ বাহন, নিশা দুৰ্বৃত্ত জ্বলাই দিলে বাহনখন। বিলাসী ডিজায়াৰ বাহনখনৰ গৰাকী খোপনি কুচিৰ ইমদাদুল ইছলাম। আৰু 10 জানুৱাৰীৰ পৰা গুৱাহাটীত অনুষ্ঠিত হ'ব খেলো ইণ্ডিয়াৰ খেল। সেই খেলো ইণ্ডিয়াৰ কাম কাজত নিয়োজিত হৈ আছিল বাহনখন। লোকজনে আনদিনাখনৰ দৰে বৃহস্পতিবাৰেও নিশা গুৱাহাটীৰ পৰা আহি তেওঁৰ ওচৰ চুবুৰীয়া খৰ্জেছ আলী নামৰ ব্যক্তিগৰাকীৰ ঘৰতে তেওঁৰ ঘৰৰ গেৰেজত ৰাখিছিল বাহনখন। কিন্তু নিশা গেৰেজৰ ভিতৰতে কোনো দুৰ্বৃত্তই আহি অগ্নিসংযোগ কৰি চলাই চাৰখাৰ কৰিলে বিলাসী বাহনখন। দুৰ্বৃত্তই বাহনখনত অগ্নিসংযোগ কৰাৰ পিছতে বাহনখনত সংলগ্ন হৈ থকা ৰিমট কণ্ট্ৰলৰ শব্দত সাৰ পাই উঠে গৃহস্থ আৰু লগতে স্থানীয় ৰাইজে আহি বাহনখনৰ জুই কোনোমতে নিৰ্বাপন কৰে। গাড়ী ওলাই উবেৰত চলাওঁ, এতিয়া 2টা বজাত আহি কেনে ঘৰত গাড়ীটো থৈ দিলোঁ, থাকি চাকি থৈ দিলোঁ আৰু 5টা বজাত মই যাই কেনে গধূলিকৈ চব্জি চব্জি আনি কেনে আৰু থাকি থৈ দিছোঁ। থৈ দিওঁতে ৰাতি তাৰমানে 9টা বজাত মোৰ ৰিমটটো কিবা আৱাজ বাজি থাকিল, তো গাড়ীটো চিলাই বহুত আটা পাৰি আছে, থাকোঁতে মই এটা ল'ৰাক তাৰমানে পঠাই দিলোঁ যাচোন কি হৈছে, গাড়ী কি আটা আছে। মই দাউৰি দৌৰি আহিলোঁ, আহি কিনে চাওক কোনোবাই জুই লগাই দিছে আৰু জুইটো এক ছাইডৰ পৰাই লগাইছে, চাকাৰ পৰাই কোনোবাই পেট্ৰল ঢালি দিছে। আৰু এতিয়া কোনে মানে কৰিলে এই বস্তুটো, আৰু সেই টাইমত লাইনো নাই, আৱাজটো হৈছে, সেইকাৰণে আন্ধাৰতে দৌৰি দৌৰি আহিলোঁ, আহি কিনে চাওঁ লাইনো নাই, গাড়ীটো জ্বলি আছে, কিবাকে আমি পানী চাৰি দি কৰিছোঁ কিন্তু গাড়ীটো জ্বলি সম্পূৰ্ণ শেষ। মাজুলীৰ পৰ্যটনৰ